নমস্কার, ষ্টুডিঅ'ত মই পৰিমিতা আৰু এই মুহূৰ্তত এক বিশেষ খবৰ লৈ আহিছোঁ। ইছলামসকলে পাহৰি নাযাব বাবৰি মছজিদৰ ধ্বংসৰ ঘটনাৰ দিনটো। এই আহ্বান জনাইছে পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়া নামৰ সংগঠনটোৱে, কিন্তু ইয়াকে লৈ হৈছে এক আতংকৰ সৃষ্টি। এই মুহূৰ্তত আমি জনাই আছোঁ সেই বিশেষ খবৰ, ইছলামসকলে পাহৰি নাযাব বাবৰি মছজিদৰ ধ্বংসৰ ঘটনা। এই আহ্বান জনাইছে পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়া, চমুকৈ PFI নামৰ এই সংগঠনটোৱে। বিতৰ্কৰ আপোৰ্তলৈ আহিছে PFI। পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়াৰ এনেধৰণৰ বিতৰ্কিত মন্তব্যৰ বাবে বিতৰ্কিত হৈ পৰিছে বিহাৰৰ কাটিহাৰৰ অলিয় গলিয়ে আৰিছে বাবৰি মছজিদৰ পোষ্টাৰ, আৰু সংগঠনটোৰ এই আহ্বানে বিনষ্ট কৰিব পাৰে সামাজিক শান্তি সম্প্ৰীতিয়ে আশংকা কৰা হৈছে। আৰু ইয়াৰ বাবে বিহাৰৰ উপ মুখ্যমন্ত্ৰী তাৰ কিশোৰ প্ৰসাদে কৈছে যে ইয়াৰ সংগঠনটোৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি ঘোষণা কৰিছে। আমি এই মুহূৰ্তত সেই বিশেষ খবৰটো জনাই আছোঁ। সংগঠনটোৰ PFI নামৰ এই সংগঠনটোৰ বিৰুদ্ধে এক বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি বিহাৰৰ উপ মুখ্যমন্ত্ৰীয়ে জনাইছে, কিয়নো ইছলামসকলে পাহৰি নাযাব বাবৰি মছজিদৰ ধ্বংসৰ ঘটনা বুলি তেওঁ কৈছে। ইছলাম ধৰ্মাৱলম্বী লোকসকলক আৰু কিয়নো কৈছে, কিয়নো 1992 চনৰ 6 ডিচেম্বৰত বাবৰি মছজিদ ধ্বংসৰ 1992 চনৰ 6 ডিচেম্বৰত অযোধ্যাত বাবৰি মছজিদ ধ্বংস কৰা হৈছিল, আৰু তাৰ পাছত যোৱাকালিৰ দিনটোত 6 ডিচেম্বৰত এই দিনটোৱে 28টা বৰ্ষ অতিক্ৰম কৰিলে, আৰু তাৰ মাজত বাবৰি মছজিদ ধ্বংসৰ ঘটনাৰ এই 28 সংখ্যক বৰ্ষ পূৰ্তিত বিহাৰৰ কাটিহাৰৰ অলিয়ে গলিয়ে বাবৰি মছজিদৰ পোষ্টাৰ আঁৰি ঘটনাটোক স্মৰণ কৰি বিতৰ্কৰ আৱৰ্তলৈ আহিছে পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়া নামৰ সংগঠনটো। আৰু এই সংগঠনটোৱে কাটিহাৰত বাবৰি মছজিদৰ পোষ্টাৰ অঁৰাৰ লগতে 1992 চনৰ 6 ডিচেম্বৰত সংঘটিত ঘটনাটোক পাহৰি নাযাবলৈ আহ্বান জনাইছে ইছলাম ধৰ্মাৱলম্বী লোকসকলক। এনেধৰণৰ এক সাম্প্ৰদায়িক কথাৰে তেওঁলোকে এনেধৰণে কোৱাৰ পৰিপ্ৰেক্ষিতত দেশখনত হয়তো বা ৰাজ্যখনত শান্তি সম্প্ৰীতি বিঘ্নিত হোৱাৰ আশংকা কৰিছে। আৰু বিহাৰৰ উপ মুখ্যমন্ত্ৰীয়ে কৈছে যে এই ঘটনাক লৈ এনেধৰণৰ আহ্বান জনোৱা সংগঠনটোৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আমি এই মুহূৰ্তত জনাই আছোঁ সেই বিশেষ খবৰটো, ইছলামসকলে পাহৰি নাযাব বাবৰি মছজিদৰ ঘটনাৰ ধ্বংসৰ ঘটনাৰ সেই দিন। আমি এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে সেই বিশেষ খবৰটো জনাই আছোঁ। এক আহ্বান জনাইছে পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়া নামৰ সংগঠনটোৱে। তেওঁলোকে কৈছে যে ইছলামসকলে পাহৰি নাযাব বাবৰি মছজিদৰ ধ্বংসৰ ঘটনা। 1992 চনৰ 6 ডিচেম্বৰত এই ঘটনা সংঘটিত হৈছিল অযোধ্যাত, আৰু তাৰ 28টা বৰ্ষ ইতিমধ্যে অতিক্ৰম কৰিছে। আৰু তেনে এক মুহূৰ্তত পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়া নামৰ সংগঠনটোৱে কৈছে পাহৰি নাযাব বাবৰি মছজিদৰ ঘটনাৰ সেই দিন। 1992 চনৰ সেই ঘটনাৰ দিনটো পাহৰি নাযাব। এই ঘটনাই যিহেতু 28টা বৰ্ষ গৰকিছে, আৰু এই সময়তে বিতৰ্কৰ আৱৰ্তলৈ আহিছে পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়া নামৰ সংগঠনটো। বিহাৰৰ কাটিহাৰৰ অলিয়ে গলিয়ে আঁৰিছে বাবৰি মছজিদৰ পোষ্টাৰ। সংগঠনটোৱে ইছলামসকলক আহ্বান জনাইছে পাহৰি নাযাব সেই দিনটোৰ কথা। আশংকা কৰা হৈছে সংগঠনটোৰ এই আহ্বানে সামাজিক শান্তি সম্প্ৰীতি বিনষ্ট কৰিব পাৰে, যাৰ বাবে বিহাৰৰ উপ মুখ্যমন্ত্ৰী তাৰ কিশোৰ প্ৰসাদে সংগঠনটোৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি ঘোষণা কৰিছে। আমি এই মুহূৰ্তত সেই বিশেষ খবৰ জনাই আছোঁ। বাবৰি মছজিদৰ ধ্বংসৰ ঘটনাৰ 28টা বৰ্ষ অতিক্ৰম কৰিছে, আৰু এই 28টা বৰ্ষ গৰকাৰ মুহূৰ্তত পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়া নামৰ সংগঠনটো বিতৰ্কলৈ আহিছে। বিতৰ্কৰ আওতাত এইবাবেই আহিছে যে এক সাম্প্ৰদায়িক মন্তব্য কৰিছে। তেওঁলোকে কৈছে যে 1992 চনৰ 6 ডিচেম্বৰত হোৱা সেই ঘটনাটোক ইছলাম ধৰ্মাৱলম্বী লোকসকলে পাহৰি নাযাব, আৰু তাৰোপৰি বিহাৰৰ কাটিহাৰত তেওঁলোকে অলিয়ে গলিয়ে বাবৰি মছজিদৰ পোষ্টাৰ আঁৰি ফুৰিছে, আৰু এনেধৰণৰ আহ্বান জনাইছে, আৰু এনেধৰণৰ
পোস্টার অরার পরিপ্রেক্ষিতত হয়তো সমাজখনত শান্তি সম্প্রীতি বিঘ্নিত হব পারে আর তার বাবে আশঙ্কা করেছে আর এনে ধরনের এক আহ্বানের বাবে শান্তি সম্প্রীতি যদি বিনষ্ট হয় এক ভয়ঙ্কর পরিস্থিতির সৃষ্টি হব সেই আশঙ্কাতে বিহারের উপ মুখ্যমন্ত্রী তারকিশোর প্রসাদে সংগঠনটির বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করব বলে জানাইছে বিহিত ব্যবস্থা গ্রহণ করা হব বলে জানাইছে আমি এই মুহূর্তত সেই বিশেষ খবর ঈশান নিউজের দর্শকসকলের জ্ঞাতার্থে জানাই আছো ইসলাম সকলে পাহরি না যাব বাবরি মসজিদের ধ্বংসর সেই ঘটনার দিনটি 1992 সনের 6 ডিসেম্বরের সেই দিনটি আপনাদের পাহরি না যাব বলে এনে ধরনের আহ্বান জানাইছে পি এফ আই নামৰ এই সংগঠনটোৱে